পুটৰ খবৰ জনাইছো এটা বিগ ব্ৰেকিং নিউজ আহিছে খবৰ কুকুৰাজৰ পৰা বিধানপল্লীত সংঘটিত হৈছে এই সঞ্চল্যকৰ ঘটনাটো বিধানপল্লীত দম্পতি অকল খৰিয়া কৈ আছিল আৰু কে দম্পতিটোক আক্ৰমণৰ লক্ষ্য কৰি লৈছে দুৰ্বিত্ৰয় দুৰ্বিত্ৰৰ আক্ৰমণৰ ইতিমধ্যে মৃত্যু হৈছে অবসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীৰ অবসৰপ্ৰাপ্ত অভিযন্তা গৰাকীয়ে পত্নীৰ হৈতে কে বাখগৃহটোতে আছিল আৰু কে অকল খৰিয়া দম্পতিকে দুৰ্বিত্ৰয় আক্ৰমণ কৰিছে ইতিমধ্যে মৃত্যু হৈছে তপন চক্ৰৱৰ্তীৰ পত্নী মধুমিতা বেনাৰ্জীকো আক্ৰমণ কৰিছে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মধুমিতা বেনাৰ্জী অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আমি ঘটনাৰ দৃশ্য আপোনালোকক দেখুৱাইছো এইটোৱে হেতু বাখগৃহ যিটো বাখগৃহত দম্পতিটো অকলশৰীয়াকৈ আছিল আৰু অকলশৰীয়া সেই দম্পতিকে নিশাৰ ভাগত আক্ৰমণৰ লক্ষ্য কৰি লৈছে ইতিমধ্যে মৃত্যু হৈছে অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীৰ আৰু তপন চক্ৰৱৰ্তীৰ পত্নীৰ অৱস্থা সংকটজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মধুমিতা বেনাৰ্জীক অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী আছিল মধুমিতা বেনাৰ্জী আজি পুৱাৰ ভাগতে ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে কাহিলী পুৱাতে ঘটনাটো সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হোৱাৰ পাছতে অঞ্চলজুৰি চেপা উত্তেজনাই বিৰাজ কৰিছে ঘটনাস্থলীত কুকুৰাঝাৰ অপৰাধ অনুসন্ধান শাখাৰ এএছপি সহ আৰক্ষীৰ এটা দল গৈ উপস্থিত হৈছেগৈ আৰক্ষীৰ দলটোৱে প্ৰাথমিক যি তদন্ত বা সমগ্ৰ দিশটো পৰ্যবেক্ষণ কৰিছে সেই দৃশ্য আমি দেখুৱাইছোঁ চাঞ্চল্য বিৰাজ কৰাৰ লগে লগে অঞ্চলবাসী ওলাই আহিছে এখন দা ব্যৱহাৰ কৰিছিল এই হত্যাকাণ্ডত আৰু হত্যাকাণ্ডত ব্যৱহাৰ কৰা সেই দাখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে কৰ্মসূত্ৰে দম্পতিৰ পুত্ৰ আৰু জীয়ৰী জীয়ৰী বহিৰাজ্যত থাকে বাংগালুৰুত থাকে পুত্ৰ আৰু ইফালে আমেৰিকাত থাকে বিদেশত থাকে জীয়ৰী আৰু পুত্ৰ আৰু জীয়ৰী বাহিৰত থকাৰ সুযোগ গ্ৰহণ কৰিল দুৰ্বৃত্তই অকলশৰীয়া দম্পতিক আক্ৰমণ কৰিলে ইতিমধ্যে মূল ব্যক্তিগৰাকীৰ মৃত্যু হৈছে অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীৰ মৃত্যু হৈছে পত্নী এগৰাকী শিক্ষয়িত্ৰী পত্নীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে গতিকে ঘটনাটো কোনে সংঘটিত কৰিলে কিহৰ বাবে সংঘটিত হ'ল ঘটনাস্থলীত লগে লগে খবৰ দিয়া মাত্ৰে উপস্থিত হৈছেগৈ আৰক্ষীৰ এটা দল অপৰাধ অনুসন্ধান শাখাৰ এএছপি উপস্থিত হৈছে আৰু তন্নতন্নকৈ সমগ্ৰ দিশটো পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে এইখনে সেইখন দা যিখন দাৰে আক্ৰমণ কৰিছিল অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীক আৰু অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীৰ মৃত্যু হৈছে আমি এই মুহূৰ্তত কুকুৰাঝাৰৰ সাংবাদিক সঞ্জয় ৰায়ৰ সৈতে ফোনযোগে সংযোগ স্থাপন কৰিছোঁ সবিশেষ তথ্যৰ বাবে সঞ্জয় ৰায় আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ সমগ্ৰ ঘটনাটো আৰক্ষী এটা কি পাইছে কি ক্লু লাভ কৰিবলৈ সক্ষম হৈছে কিহৰ বাবে ঘটনাটো সংঘটিত হ'ল কোন জড়িত থাকিব পাৰে স্থানীয় লোকে কি কৈছে হত্যাকাণ্ড সংঘটিত হয় যে অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তী আৰু তেওঁৰ যে পত্নী তথা অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী মধুমিতা বেনাৰ্জীক দুষ্কৃতিকাৰীৰ চকু অস্ত্ৰৰে আক্ৰমণ কৰে কিন্তু দুষ্কৃতি চকু আক্ৰমণত ইতিমধ্যে তপন চক্ৰৱৰ্তীৰ মৃত্যু হয় হস্পিটেলত চিকিৎসালয় নিয়াৰ সময়তে তেখেতৰ আচলতে মৃত্যু হয় তপন চক্ৰৱৰ্তীৰ কিন্তু কি কাৰণত এই ঘটনাটো সংঘটিত হ'লে কিন্তু আৰক্ষী এই ক্ষেত্ৰত কোনো ধৰণৰ মুখ খোলা নাই আচলতে স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰা মতে আচলতে আজি এই ঘটনাটো সংক্ৰান্তত আচলতে এক চুৰিকাণ্ড বা টকাটিৰ দৰে ঘটনা সংঘটিত বুলি ৰাইজে বা যি স্থানীয় ইয়াৰ ওচৰ চুবুৰী আছে আচলতে তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে কাৰণ তপন চক্ৰৱৰ্তী আৰু মধুস্মিতা ঘটত বেনাৰ্জী মধুস্মিতা বেনাৰ্জী ঘটত উপৰ হৈ আছিল কিন্তু মৃত তপন চক্ৰৱৰ্তী জীয়ৰী থাকে আমেৰিকাত আৰু পুত্ৰ থাকে বেংগালুৰুত ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে হত্যাকাণ্ডৰ লগত ব্যৱহাৰ কৰা এখন দা উদ্ধাৰ কৰিছে আৰু সমগ্ৰ ঘৰটোত কিন্তু সম্প্ৰতি ৰক্তাক্ত হৈ আছে কিন্তু এই ক্ষেত্ৰত আৰক্ষীয়ে কোনো ধৰণৰ মুখ খোলা নাই আৰু এই ঘটনাস্থলীত উপস্থিত হৈছে কোকৰাঝাৰ অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকসহ আৰক্ষীৰ এটা দল আৰু এই তেওঁলোকে মানে সন্দেহ প্ৰকাশ কৰা মতে ডকাইতিৰ উদ্দেশ্যেৰে নে আন কোনো কাৰণত এই ঘটনাটো সংঘটিত হৈছে সেয়া কিন্তু এই পৰ্যন্তলৈ জানিব পৰা হোৱা নাই বা আৰক্ষীৰ ক্ষেত্ৰত কোনো কথা উল্লেখ কৰা নাই কিন্তু আৰক্ষীয়ে এটা কথা উল্লেখ কৰিছে যে তপন চক্ৰৱৰ্তী হত্যাকাণ্ডৰ লগত জড়িত সন্দেহ কৰাত শম্ভু কাহাৰ ওৰফে শিলক সন্দেহ প্ৰকাশ কৰিছে বা ই জড়িত থাকিব পাৰে বুলি আৰক্ষীয়ে কিন্তু সন্দেহ কৰা কৰিছে কিন্তু কিহৰ বাবে সন্দেহ কৰিছে সঞ্জয় সন্দেহ কিহৰ বাবে কৰিছে কিবা শত্ৰুতা আছিল সত্যতা নাই কাৰণ এই ক্ষেত্ৰত আৰক্ষীয়ে একো মুখ খোলোৱা নাই বা সংবাদ মাধ্যমৰ আগত একো প্ৰকাশ কৰা নাই আমাক একো জানিবলৈ দিয়া নাই কিন্তু আৰক্ষীয়ে সন্দেহ কৰা মতে আচলতে যি তপন চক্ৰৱৰ্তী আছিলে বা অভিযন্তা আচলতে এই জড়িত তেওঁৰ হত্যাকাণ্ডৰ লগত জড়িত সন্দেহ কৰা হৈছে শম্ভু কাহাৰ ওৰফে শিলক কিন্তু হয়তো কিছু সময় পিছতে আৰক্ষীয়ে এই ক্ষেত্ৰত মুখ খুলিব বা হয়তো সংবাদ মেলত দিব পাৰে কিন্তু এতিয়ালৈকে আৰক্ষী এই ক্ষেত্ৰত একো মাত মতা নাই সঞ্জয় ঘটনাটো কিমান সময়ত সংঘটিত হোৱাৰ সন্দেহ কৰিছে আৰু কেতিয়া গম পাইছিল ওচৰ চুবুৰীয়াৰ লোকে ঘটনাটো পোহৰলৈ কেতিয়া আহিছিল
আচ্ছা পহপহলে আজি প্রায় ছটামান বজাত এই ঘটনাটো পহৰলৈ আহে কিন্তু কাহালি পুৱাতে হোৱা বুলি উল্লেখ কৰিছে কিন্তু কেইটা বজাত আসলে হত্যাকাণ্ডটো সংঘটিত হৈছে এই ক্ষেত্ৰত কিন্তু ওচৰ চুবুৰীয় এই ক্ষেত্ৰত জ্ঞাত নহয় কিন্তু সঞ্জুৰে আমি ইতিমধ্যে দৃশ্যাংশ দেখিছোঁ গতিকে দৃশ্যাংশ দেখা অনুসৰি যিটো বাসগৃহত ঘটনাটো সংঘটিত হৈছে সেইটো এটা জনবসতিপূৰ্ণ এটা অঞ্চল ওচৰ কাষৰ যিসকল লোক আছে সেই লোকসকলেও চিঞৰ বাখৰ শুনা নাছিল একো শুনা নাছিল গম পোৱা নাছিল সেই ঘৰটোত দুৰ্বৃত্তই প্ৰৱেশ কৰিছে তেনেকুৱা ধৰণৰ একো ওচৰ চুবুৰীয়ে গম পোৱা নাছিল নে কাৰণ ওচৰ চুবুৰীয়া উল্লেখ কৰা মতে আচলতে তেওঁলোকে জ্ঞাত নহয় আচলতে জানা নাছিল এই ঘটনাটো আচলতে কেনেকৈ সংঘটিত হ'ল কিন্তু যেতিয়া ৰাতিপুৱা কাহিলি পুৱা যেতিয়া ৰাতিপুৱা হয় আচলতে তেতিয়াহে এই ঘটনাটো পোহৰলৈ আহে আৰু তেতিয়াহে কিন্তু আৰক্ষীক খবৰ দিয়ে ওচৰ চুবুৰীয়া আৰু আৰক্ষী আহি তদন্ত অব্যাহত ৰাখিছে কেনেদৰে গম পাইছিল গোটেই সমগ্ৰ প্ৰেক্ষাপটটো কোনে প্ৰথমে গম পাইছিল কেনেদৰে গম পাইছিল যিহেতু দুয়োগৰাকীকে যথেষ্ট আঘাতপ্ৰাপ্ত অৱস্থাতে উদ্ধাৰ কৰা হৈছে গতিকে তেওঁলোকে চিঞৰ বাখৰ কৰা নাছিল নে আসলে তেওঁলোকে চিঞৰ বাখৰ কৰিছে নে কৰা নাই কিন্তু এই ক্ষেত্ৰত ওচৰ চুবুৰীয়া কিন্তু ভালকে নাজানে বস্তুখিনি তেওঁলোকেও ভালকে মুখ খোলা নাই কিন্তু আমি যেতিয়া ওচৰ চুবুৰীয়াৰ লগত কথা পাতিছো তেওঁলোকে কৈছে যে আমি ৰাতিপুৱাহে আচল ঘটনাটো মানে গম পাইছে বুলি তেওঁলোকে উল্লেখ কৰিছে মধুমিতা বেনাৰ্জী এই সন্দৰ্ভত কিবা মুখ খুলিব পৰা অৱস্থাত আছে নেকি তেওঁ কিমান অৱস্থা সংকটজনক বুলি ইতিমধ্যে জনাইছে কিন্তু তথাপিও এই ঘটনাটোক লৈ তেওঁ কিবা মুখ খুলিছে মধুমিতা বেনাৰ্জীয়ে এই ক্ষেত্ৰত একো মুখ খোলোৱা নাই কাৰণ তেওঁ চিকিৎসালয়ত আছে যিহেতু চিকিৎসালয় চিকিৎসা কৰি আছে তেখেতক হয়তো এই ক্ষেত্ৰত তেখেতে মুখ খোলা অৱস্থাত নাই বা তেওঁৰ অৱস্থাটো যিটো সংকটজনক হয়তো তেওঁক ডক্টৰে এই ক্ষেত্ৰত মুখ খুলিবলৈ হয়তো মানা কৰিব পাৰে কিন্তু আমি চেষ্টা কৰিম আচলতে তেওঁ যদি সুস্থ হয় সুস্থ হোৱাৰ পিছত আমি মধুমিতা বেনাৰ্জীৰ লগত কথা পাতিবলৈ আমি যত্ন কৰিম আৰক্ষীয়ে এতিয়া কি কি সামগ্ৰী তাৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে কেনেদৰে এতিয়া দুৰ্বৃত্তৰ সন্ধানত নামিব এই ক্ষেত্ৰত কিন্তু আৰু কাক আমাক ভিতৰত প্ৰৱেশ কৰিব দিয়া নাই আমি এতিয়া বাহিৰতে আছো যিহেতু ভিতৰত প্ৰৱেশ কৰিব দিয়া নাই হয়তো তদন্ত অব্যাহত ৰাখিছে আচলতে এই ঘটনাটোৰ লগত আচলতে কোন জড়িত আছে সঁচাকৈয়ে ডকাতি চলেৰে আচলতে ডকাতিৰ দৰে ঘটনা সংঘটিত কাৰণত আচলতে হত্যা কৰা হ'ল নে আন কিবা কাৰণত হত্যা কৰা হত্যাকাণ্ডৰ দৰে ঘটনাটো সংঘটিত হ'ল কিন্তু এই ক্ষেত্ৰত জ্ঞাত নহয় বা হয়তো কিছু সময়ৰ পিছতে আৰক্ষীৰ ক্ষেত্ৰত মুখ খুলিব পাৰে এতিয়াও আৰক্ষী আৰু অনুসন্ধান শাখাৰ যিসকল বিষয়া আছে তাতে উপস্থিত আছে ধন্যবাদ জনাইছোঁ সঞ্জয় আপুনি সবিশেষ তথ্যখিনি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰক এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক পুনৰবাৰ জনাইছোঁ অকলশৰীয়া দম্পতীক দুৰ্বৃত্তই আক্ৰমণ কৰিছে আৰু কুকুৰাঝাৰত সংঘটিত হৈছে এই ঘটনাটো এই ঘটনাৰ পাছতে আৰক্ষীৰ দল গৈ উপস্থিত হৈছেগৈ কিন্তু এই ঘটনাই এক প্ৰকাৰ চেপা উত্তেজনাৰ বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোতেই বিধানপল্লীত এই ঘটনাটো সংঘটিত হৈছে এই যিটো অঞ্চল আমি আপোনালোকক দেখুৱাইছোঁ অতিকে জনবহুল এটা অঞ্চল সেই স্থানত বহুসংখ্যক বাসগৃহ আছে আৰু সেই বাসগৃহসমূহৰ সমান্তৰালকৈ এটা জনবসতিপূৰ্ণ অঞ্চলত এই ঘটনাটো কিদৰে সংঘটিত হ'বলৈ পালে তাকে লৈ প্ৰশ্ন উত্থাপন হৈছে এই ঘটনাটো সংঘটিত কেতিয়া হৈছিল নিশাৰ ভাগত দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল দুৰ্বৃত্তৰ দল আছিল নে দুৰ্বৃত্তই অকলেই প্ৰৱেশ কৰিছিল এখন দাও ইতিমধ্যে সেই স্থানৰ পৰা আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে আকৌ কৈছোঁ অকলশৰীয়া দম্পতীটোক দুৰ্বৃত্তই কিহৰ বাবে আক্ৰমণৰ লক্ষ্য কৰি ল'লে সেয়া কোনো ডকাইতিৰ উদ্দেশ্য আছিল নে অইন কিবা তেওঁলোকৰ কাৰোবাৰ সৈতে সংঘাত আছিল নেকি যিহেতু পুত্ৰ আৰু জীয়ৰী বিদেশত থাকে গতিকে অকলশৰীয়া সেই দম্পতীক কিহৰ বাবে টাৰ্গেট কৰা হ'ল এই সকলোখিনি তদন্ত প্ৰক্ৰিয়াৰ আওতালৈ আহিব আৰু আৰক্ষীয়ে প্ৰতিটো দিশ তন্ন তন্নকৈ চাইছে কিন্তু দৃশ্য আমি আকৌ আপোনালোকক দেখুৱাইছোঁ আৰু কৈছোঁ এইখন দাহ ব্যৱহাৰ কৰা হৈছিল দুৰ্বৃত্তই এই দাহখনেৰে দুয়োগৰাকীকে আঘাত কৰিছিল অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীকে এই দাহখনেৰে আঘাত কৰিছিল পত্নী মধুমিতা বেনাৰ্জীকো আক্ৰমণ কৰিছিল এই দাহখনেৰে আৰু দাহখন সেই স্থানত দুৰ্বৃত্তই এৰি থৈ গৈছে দুৰ্বৃত্তই নিৰ্বিঘ্নে পলায়ন কৰিছে সেই স্থানৰ পৰা আৰু অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী মধুমিতা বেনাৰ্জীৰ অৱস্থাও একেবাৰেই সংকটজনক বৰ্তমান সময়ত চিকিৎসা চলি আছে বুলি জানিব পৰা গৈছে এতিয়ালৈকে ঘটনা সন্দৰ্ভত মুখ খুলিব পৰা নাই মধুমিতা বেনাৰ্জীয়ে অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী আছিল আৰু আজি পুৱাৰ ভাগত এই সমগ্ৰ ঘটনাটো পোহৰলৈ অহাৰ লগে লগে ততাতৈয়াকৈ লৈ যোৱা হৈছিল চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়তে অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীক মৃত ঘোষণা কৰিছে চিকিৎসকে আৰু সংকটজনক অৱস্থাত আছে মধুমিতা বেনাৰ্জী ইতিমধ্যে কুকুৰাঝাৰ অপৰাধ অনুসন্ধান শাখাৰ ASPসহ আৰক্ষীৰ দলটো সেই স্থানত উপস্থিত হৈছে এইদৰে তন্নতন্নকৈ পৰীক্ষা কৰিছে প্ৰতিটো দিশ গতিকে কেনেদৰে এই হত্যাকাণ্ড সংঘটিত হ'ল কেনেদৰে দুৰ্বৃত্ত কোনফালেৰে প্ৰৱেশ কৰিছিল এতিয়া কি ক্লু লাভ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে কিমান সময় প্ৰয়োজন হ'ব দুৰ্বৃত্তৰ কাষ চাপিবলৈ সেয়া লক্ষণীয় হ'ব আকৌ কৈছোঁ কৰ্মসূত্ৰে দম্পতীটোৰ পুত্ৰ বাংগালুৰুত থাকে জীয়ৰী আমেৰিকাত থাকে গতিকে অকলশৰীয়া দম্পতীটোক কোনে কিহৰ বাবে এই টাৰ্গেট কৰিলে এই সকলোখিনি কথা কিছু সময়ৰ পাছতে পোহৰলৈ আহিব বুলি আশা প্ৰকাশ কৰিছে অঞ্চলটোৰ ৰাইজে কিন্তু এই ঘটনাই চাঞ্চল্য বিৰাজ কৰিছে চেপা উত্তেজনাই বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোত ৰাতিপুৱা মানে গম পালোঁ মানে আমাৰ এই ফ্ৰেণ্ডৰ মা দেউতা হয় আৰু
আমি আহিলো ইয়াতে অলপ আগতে, এই তেখেতৰ লগতে আমি কথা বাৰ্তা পাতি আছো, লৈ গৈছে লোৱাৰ আসামত, তেখেতেও আহিব এটামানতে টিকিট তেখেতৰ, এইটোৱে কথা। মইতো ফাৰ্ষ্টত শুনিলোঁ মানে কিবা ডাকাতি হৈছে বুলি শুনিলোঁ, তাৰপিছত আহিলোঁ, তাৰপিছত গম পালোঁ যে তেখেতক মানে ইঞ্জিয়ৰ্ড কৰিছে বেয়াকে, লৈ গৈছে লোৱাৰ আসামত। অঁ এইটোৱে মই মানে মই এতিয়ালৈকে সোমোৱা নাই ভিতৰতে, মানে মোৰো মানে মানে কি ক'ম, তেখেতে ইঞ্জিনিয়াৰ আছিলে, ৰিটায়াৰ্ড পাৰ্চন হয়, নাই নাই হাজবেণ্ড ৱাইফ আছিলে, অঁ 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 দুজনকে ইঞ্জিয়ৰ কৰিছে বেয়াকে। এইটো এটি মই সোমোৱা নাই ভিতৰতে, মানে এইটোও গম পোৱা নাই, মানে আমি তাতে মানে কল চল কৰি আছোঁ, আমাৰ তাতে বঙাইগাঁৱতেও মানে লগৰীয়া আছে, তাতে আমি কল কৰি আছোঁ, এইটো মানে তেখেতে লৈ গৈছে, এতিয়া কি হয়, অঁ এটাক কৰিছে তেনেকৈ শুনিলোঁ আমি, এই ভিতৰতে ইনভেষ্টিগেশ্যন চলি আছে, এতিয়া কি কৰে তেখেতে এইটোৱে মানে আমাৰ মানে যিমান সোনকালে হয় মানে যোনে কৰিছে তেখেতক পাই গ'লেতো খুবেই মানে আমাৰ লগে সন্তুষ্ট হ'ম আৰু। মানে ঘৰৰ পৰা ওলাই কিনে দোকানে যাবলৈ ওলাইছোঁ, শুনা ইয়াতে অহাৰ পিছতে শুনা পালোঁ এনেকৈ এনেকৈ ঘটনাটো, মোৰ ইয়াতে এজন মোৰ কাকা আছে, ইহঁতে ডিটেইলছ ক'ব পাৰিব, আৰু ডিটেইলছটো দিছেও পুলিচক দিছে, ঠিক আছে সব ষ্টেটমেণ্ট দি দিছে। মই শুনিছোঁ যে ছাৰ গেটত বহি আছিল, হ্যাঁ তেতিয়া মানে ছাৰ মাতি আছিল মানুহ, ঠিক আছে, তাৰপিছত ইয়াৰ ওচৰতে একজন শুনা পাইছে আৱাজটো, শুনাৰ পিছত আহিছে, অহাৰ পিছত গেটটো বন্ধ আছিল, তাৰপৰা ছাৰে কৈছে আপুনি ওপৰৰ পৰা আহক, ঠিক আছে, তো এই মোৰ কাকাটো ওপৰ এইফালে ওপৰ দি গৈছে, যাৰ পিছত ছাৰে তাক চাবি দিছে গেটৰ, হ্যাঁ এনেকৈ এনেকৈ ঘটনা হৈছে, ঠিক আছে, এনেকৈ নাম মানুহটো এলিমিট থাকে সিং বুলি কৈছে ছাৰে, ঠিক আছে, তেতিয়া ছাৰ পুৰা কথা কৈছে, কোৱাৰ পিছত ছাৰ অলপ পিছতে বেছ বেহচ হৈ গ'ল, কাটিছে, কটাৰ পিছত ছাৰ পুৰা ষ্টেটমেণ্ট দিছে ছাৰ তাক এনেকৈ এনেকৈ কৰিছে, হ্যাঁ দুইজনে কয়, হ্যাঁ কটাৰ পিছত তাৰপৰা ছাৰে মানে পাঁচ সাত মিনিট পিছতেই বাছ ইহঁতে পৰি গ'ল। পুলিচ প্ৰশাসনজন কি ক'ম, পুলিচ প্ৰশাসনক এইটো ক'ব পাৰোঁ, আমাৰ ইয়াতে ইমান প্ৰপাৰ টাউন, প্ৰপাৰ টাউনো যদি এনেকা হয়, হে তাৰ পুলিচ প্ৰশাসনে মই কি কৰিম, যদি আমাৰ টাউনে মানুহকে যদি সুৰক্ষা নাথাকোঁ, হে এইটো কেনেকৈ হ'ল, অলপ তিনিমাহ আগতে একটা কেছ হ'ল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।